নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ উন্নতি ভিডিঅ'লৈ। আহক, দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোত কৰিব গৈ আছোঁ এটা ৰেচিপি, সুন্দৰ ৰেচিপি। এই ৰেচিপিটোত আমি পানীলাও বনাম, পানীলাওৰে মাছ বনাম। আহক, এতিয়া আমি পাচলিখিনি কাটিম। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। বন্ধুসকল, প্ৰথমে মই মোৰ পঢ়াৰ কাৰণে এখন পীৰা আনিলোঁ। এই পীৰাখন ধৰি মই মানে কামটো কৰি খুব ভাল পাওঁ। কথা ভাত পানী গ'ল পানী লাগিব কামটো কৰোঁতে। তাৰপিছত আনিলোঁ মই বটি। বটি এক বছৰ ডেৰ বছৰমান হ'ল বটিটো আমাৰ বহুত ভাল হৈছে। আৰু এইখন খাল খাল আনিব কাটিব লাগিব। বন্ধুসকল, মই প্ৰথমে ইফল পানী লৈ এফল ইফল থৈ দিলোঁ। মই পানী লৈছোঁ, এইখিনি হ'লে যথেষ্ট হৈ যাব। মই পৰিয়ালকো লগতে ইয়াৰ লগত বেলেগ বেলেগ অন্য চব্জি থাকিব, সেইকাৰণে এইখিনি লগত আলু দিলে ধুনীয়া হৈ যাব। সেইটো মই পানীলাটো এনেকৈ কাটি দিলোঁ, এনেকৈ ধুনীয়া কাটি দিলোঁ। বুজিছে, সুন্দৰ মই পানীলাটো বঢ়িয়া মানে ৰাখি দিলোঁ। সেইটো আকৌ এনেকৈ দি দিলোঁ। বুজিছে, এইটো ইয়াত থৈ দিলে তেওঁ পানীৰ বাকলটো পেলাই দিম। এইটো মই ইয়াতে চলোঁ, ঠাইডোখৰ লেতেৰা হ'ব। গতিকে এইটো বাকলিটো, এই বাকলিটো কাটি কাটি মই ইয়াতে চলোঁ। মোৰ ঘৰত ছাগলী আছে, ছাগলীয়ে মাটিত মানে লাগিলে এইটো মাটিত লাগি যায়, বাকলিটো লাগে, তেতিয়া ছাগলী নাখাব, পেলাই দিব লাগিব। গতিকে পানীৰ বাকলি খুব সুন্দৰ বস্তু, ছাগলী খাব পাৰে, ইয়াৰ পৰা খাৰো খাব পাৰে, মাছৰ খাৰো খাব পাৰে পানীৰ বাকলি। থৈ দিছোঁ, আপোনালোকে চাই থাকক। পেলাই মই সেই পানী পানী পেলাই দিওঁ। পানী পানী বাকলিখিনি মই এনেকৈ পানী লৈ পিনে কাটি ল'ব লাগিব। কৰি হ'ব বনাবৰ কাৰণে কাটি লওঁ বুলি কয়, পানী লৈ লওঁ, কিছুমানে কাটি লৈ কাটি লওঁ বুলি কয়। এই পানী লৈ পিনে কটা হ'ল, থৈ দিলোঁ আলুখিনি।
Ini
এইখিনি মই ইয়াতে বাকি দিম বুলি ভাবিছোঁ। অলপ মানে বাকি দিম যেতিয়া বাকী টেষ্টি হ'ব বাকি দিছোঁ। আমাৰ পানীলৈ চব্জি হৈ গ'ল, আমি এতিয়া পৰিৱেশন কৰিব পাৰিম আৰু। তেনেকৈ দেখিলে এনেকুৱালে জনাব। নমস্কাৰ বন্ধুসকল, মোৰ আজিৰ ভিডিঅ'টো ইমানেই আছিল। কেনে পালে কমেণ্ট বক্সত জনাব, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লগতে এই ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰিব। ধন্যবাদ। Thank you.